দোস্তো মই রাজকোষ বলগলে আপোনালোক সকলোকে স্বাগতম জনায়। আশা কৰো আপোনালোকে সকলে ভালে আছে। মই বৰ্তমান আছো এতিয়া পঠাৰ আছো। মই কিটি চাবাইছো আমাৰ কোন কেনে কোৱা হৈছে কোটিন চাবো হানাই কোৱাৰ পিছত আজি প্ৰথমবাৰ আহিছো চাবলে। আজি উপমাছে বলে তাকো চাই যাম। আৰু আমাৰ ইয়াৰ পৰা বহুত ৰকেতি আছে আজি বহুত আছে। আৰু আমি খেতিবোৰ চাই যাম কেনে কোৱা হৈছে ধান ভালে হৈছে না বেয়া হৈছে। জঙ্গলো বহুত উঠিছে চাওক কেনেকুৱা হৈ গ'ল খেতি বৰবাদ হৈ গ'ল। আপোনালোকে যদি মোৰ ভিডিঅ'টো একেলগে চাই আছে এটা লাইক এটা কমেন্ট আৰু ছাবস্ক্রাইব কৰি দিবলৈ নাপাহৰিব। আশীৰ্বাদ কৰিব মৰম কৰিব আৰু ভিডিঅ'টো কেনে পালে চাই কমেন্টত জনাব। আপোনালোকক আকৌ নেক্সট এটা ভিডিঅ'লৈ লগ পাম। বাই।